Morning, baby. Harfa huye sa kole kole? Tau tau tau. Baba, utigal muno na. Muno utigal. Ki supi sa no? Baba. Dukhar
Thank you.
কিমান পক্ষী উৰি ফুৰিছো পোহৰ বিচাৰি ফুলদাৰে আমৰা দুখৰ পৃথিৱী বিচাৰিছো আমি ফুলাৰি অলপ দেৰি ৰদাওঁ বা ৰদটো কেনেকুৱা ধৰিছে চকুতে ইয়াত চোৱা মানুহ এইফালে গাড়ী মোচাত ব্যস্ত গাড়ী চাফা কৰাত ব্যস্ত হালধীয়া হৈ আছে একেবাৰে প্রতি তো জনমন